मरम छात्र छात्री आज मैं तुम लोगों कारण आन एटी भिडिओ लिश और आज भिडिओत आलोचना करम समाज विज्ञान प्रथम पार्ट जी आज अर्थनैतिक भूगोल विषय बस्तु और सम्पद यार ऊपर आलोचना करम तुम लोग जिसमें यू पार्ट क्या असुविधा आज जिको डेफिनेशन ऊपर सम्पदर वाक वितरण ऊपर अर्थनैतिक भूगोल ऊपर आटाक खुटीनाटी मारे आम आलोचना करम तुम लोग भिडिओ आगे चायबा और हेल्पफुल हमें फ्रेंड्स शेयर करिबा बहल अर्थ तुम लोग पासा अर्थनैतिक भूगोल दो भाग आसे भूगोल जी भाग आसे इतना दो भाग आसे एक प्राकृतिक भूगोल और एक मानव भूगोल आम इतना मानव भूगोल आलोचना करपदर ऊपर आलोचना कर अर्थनैतिक भूगोल संज्ञा कित धुनिया के आसे हाका प्रहकर ऊपर तुम लोग पबा कृषि भूगोल बजार भूगोल पर्यटन भूगोल इत्यादिबी विषय तुम लोग पाईबा सभी तुम लोग भल्क चाबा तार पिछत आहिसे मूल बस्तु पाटर हेतु होइसे सम्पद जेहेतु मानव भूगोल ऊपर आलोचना करा हबो मानव भूगोल मूल विषय बस्तु होइसे सम्पद ए सम्पदर ऊपर आमी आलोचना करिम सम्पद की कई प्रकार केनेके भाग करा होय आदि बिलाकर ऊपर जिकोनो धरणे तुम लोग परीक्षा प्रश्न करिबो परा आरु की दरे आमी मुखस्थ नकरा कय इयार उत्तर पाबो पारु तार ऊपरथे आमी आलोचना करिम गतिके मनोजुगरे तुम लोग सबा एतिया तुम लोग धरी ला एट बस्तु तुम लोग देखा जो सम्पदर अर्थ मानने सम्पद बुलिले कि बुझा तुम लोग मन रखा लैंगुएज जनेक निय विषय तो एकदम पूरा सीम्पल हम लगे हाँ सम्पद माना धरी ला आम दैनन्दिन जीवन आम अभाव आसे और अभाव पूरण जिमान बस्तु व्यवहार करूँ एतिया धरी ला आगर दिन मानुहे खुआ बुआर कारण जीवन बस्तु कई आजिकल स्मार्टफोन आरम्भ कर टूथपेस्टर पर आरम्भ कर जिमान बस्तु आसे आटाईब सम्पदर भर पड़े अर्थात डायरेक्ट तुम लोग हारित लिख चेस्ा करा जो सम्पद माना मानुर जीवन धारण प्रयोजन बय बस्तु मानने जीव बय बस्तुर द्वारा सामग्री द्वारा मानुर जीवन अभाव पूरण करके सम्पद क्या है यह गल सम्पदर अर्थ तार पे सम्पदर गुरुत्व सम्पदर गुरुत्व अहिम कारण पृथ्वी सम्पद नोहन व्यक्ति कंडस्ट्री पृथ्वी कह चल नारे तुम लोग जाना सम्पदर द्वारा आम इन डांगर दीघल हो पृथ्वी मानुसक जिये इतना सम्पदर गुरुत्व कले तुम लोग बहल भावे आलोचना चेस्ा करा जो आम दैनन्दिन जीवन जिमान बस्तु आज जार द्वारा आम अभाव पूरण कर आटाईबे सम्पद और ये सम्पद समूह द्वारा मानु कि निजर अभाव पूरण कर सम्पद समूह विभिन्न उत्सर पर आम करूँ आहरण करूँ उद्घाटन करूँ प्राकृतिक सम्पद आसे खनिज सम्पद आसे प्राकृतिक सम्पदर भर कयला खारुआ तेल यहाँ आम आहरण कर लो ये आम जीवन अभाव पूरण कर मूल बस्तु तो जी पाठर हार मर्म सीटे सम्पदर श्रेणी विभाजन तुम लोग बस्तु तो भल्के चाबा सम्पदर श्रेणी विभाजन मानने भाग एतिया धरल सम्पदर श्रेणी विभाजन किदर कर एक सम्पदक मानने पृथ्वी जिमान सम्पद आसे एक सम्पदक बेलेग बेलेग नामेरे नामकरण करटार नामे चार पाँचा केनेको ये धरी ला मानुक धरी ला पृथ्वी आम सबे मानु तार पद भाग भाग कर देहक लरी ला भारतीय अमेरिकान एने के भाग कर भाग कर लिंगक लता और माइकी एक बस्तु एक बस्तुक जनेक भाग कर तार पद ऊख मानु चापर मानु हेन्डसाम आग्लि एने पासे ना एक मानुक बेलेग बेलेग धरण भाग कर ठीक तेनेक सम्पद समूह बेलेग बेलेग कारण बेलेग बेलेग धरण भाग कर विषय आम पुंगखानुपुंगभवे आलोचना करम तुम लोग मनोज दिबा एट मुखस्थ ना और इतना अपशन टाइप क्वेश्चन बेसि एम सिक्यू बेसि गति के उत्तर पारा तुम लोग अलग मनोज दिबा एतिया सम्पदक प्रथम भाग कर सृष्टि प्रक्रिया अनुसरी पृथ्वी जिमान सम्पद आसे सम्पदे सृष्टि है तुम लोग जाना सृष्टि प्रक्रिया अनुसरी सम्पदक तीन भाग भाग कर भाग प्रथम तो प्राकृतिक सम्पद प्राकृतिक शब्द तो नाम तो जाना प्राकृतिक मानने प्रकृतिर पर अह अर्थात जीवन सम्पदर सृष्टि प्राकृतिक भावे प्रकृति विराज हो उदाहरण स्वरूप धरी ला
এনেকুৱা সম্পদবিলাক হ'ব যিবিলাক মুক্ত অৱস্থাত বিচাৰি পোৱা যায় পৃথিৱীত কোনো মানুহে সৃষ্টি কৰিব নোৱাৰে সেইবিলাকক কোৱা হয় প্ৰাকৃতিক সম্পদ যদি কোনো সম্পদ মানুহে সৃষ্টি কৰিব পাৰিছে সেইটো প্ৰাকৃতিক সম্পদ হ'ব নোৱাৰে গতিকে ধৰি ৰদ বতাহ বৰষুণ পানী মাটি এইবিলাক হৈছে প্ৰাকৃতিক সম্পদৰ উদাহৰণ সংজ্ঞাটো চিম্পুলভাৱে এনেকৈ লিখিবা যে যিবিলাক সম্পদ প্ৰকৃতিৰ পৰা সৃষ্টি হৈ প্রকৃতিতে বিরাজমান হয়ে থাকে সেইবোৰক প্রাকৃতিক সম্পদ বোলে দ্বিতীয়টো হৈছে মানব সৃষ্ট সম্পদ মানব মানে মানুহ সৃষ্ট মানে সৃষ্টি করে যিবিলাক সম্পদ মানুহে সৃষ্টি করে সিম্পল কথা যে যিবোৰ সম্পদ মানুহৰ দ্বারা সৃষ্টি হয় আৰু অলপ উন্নত কৰিবলৈ হলে মানুহে নিজৰ জ্ঞান বুদ্ধি কলা কৌশল বল শক্তি প্রয়োগ কৰি যিবিলাক সম্পদৰ সৃষ্টি করে সেইবিলাককে কোৱা হয় মানব সৃষ্ট সম্পদ যেনে ঘর দুয়ার রাস্তাঘাট দলং যিমান হা সম্পদ আছে মানুহে বনাই সেই আটাইবিলাকে আসবাবপত্রর পৰা আদি কৰি চেয়াৰ টেবুল এই আটাইবিলাকে হৈছে মানব সৃষ্ট সম্পদ তাৰপিছত তৃতীয়টো হৈছে মানব সম্পদ মানব মানে মানুহ মানুহকে মানব সম্পদ বুলি কোৱা হয় কাৰণ মানুহৰ দ্বাৰা মানুহৰ উপকাৰ হয় ইয়াত তোমালোকে মনত ৰাখিবা এইটোৰ পৰা তোমালোকৰ প্ৰশ্ন হ'ব মানুহক কিয় মানৱ সৃষ্ট সম্পদ বুলি কোৱা হয় মোষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন কিন্তু তোমালোকে মনত ৰাখিবা যে মানুহে নিজৰ জ্ঞান বুদ্ধি কলা কৌশল আদিৰ দ্বাৰা নিতে নতুন নতুন সম্পদৰ সৃষ্টি কৰিব পাৰে সেইকাৰণে মানুহক মানৱ সম্পদ বুলি কোৱা হয় এই তিনিটা তোমালোকৰ ক্লিয়াৰ হ'ল ভালকৈ মনত ৰাখিবা তোমালোকে মুখস্থ কৰাৰ প্ৰয়োজন নাই অলপ মনোযোগেৰে খালি শব্দৰ অৰ্থকেইটা চাবা দ্বিতীয়তে আহিছে গঠন অনুসৰি এই যে সম্পদবিলাক গঠন কৰা হৈছে প্ৰাকৃতিক সম্পদেই হওক বা মানৱ সৃষ্ট সম্পদেই হওক এই সম্পদবিলাকৰ আকৌ গঠন আছে কেনেকৈ গঠন কৰা হৈছে তাৰ ওপৰত ভিত্তি কৰি সম্পদসমূহক দুটা ভাগত ভাগ কৰা হৈছে জীৱীয় সম্পদ আৰু অজীৱীয় সম্পদ চিম্পল বস্তু মই বাৰে বাৰে তোমালোকক কৈ আছোঁ ডেফিনেশ্যন তোমালোকে শিকিব নালাগে একদম এতিয়াই মনত থাকিব জাষ্ট এক মিনিট চোৱা জীৱীয় মানে যাৰ জীৱন আছে অৰ্থাৎ প্রকৃতিত পোৱা যিবিলাক সম্পদৰ জীৱন আছে সেইবিলাকেই হৈছে জীৱীয় সম্পদ চিম্পল বস্তু যেনে মানুহ জীৱজন্তু গছ-গছনি শস্য আদিবিলাক হৈছে জীৱীয় সম্পদ আৰু অজীৱীয় মানে যাৰ জীৱন নাই যে যিবিলাক সম্পদৰ জীৱন বা প্ৰাণ নাই সেইবিলাককে জীৱীয় সম্পদ বুলি কোৱা হয় যেনে শিল আৰু যিমানবিলাক কাঠৰ টুকুৰা যিবিলাক কলম চক মাটি এইবিলাকৰ কোনো জীৱন নাই গতিকে এইবিলাক হৈছে অজীৱীয় সম্পদ মনত থাকিব জীৱীয় সম্পদ মানে হৈছে যাৰ জীৱন আছে অজীৱীয় সম্পদ মানে হৈছে যাৰ কোনো জীৱন বা প্ৰাণ নাইকিয়া তাৰপিছত তৃতীয়তে আহিছে চোৱা মালিকীস্বত্বৰ ওপৰত ভিত্তি কৰি সম্পদসমূহক আকৌ তিনিটা ভাগত ভাগ কৰা হৈছে মালিকীস্বত্ব চিম্পল বস্তু বুজি ল'বা মালিকীস্বত্ব মানে কাৰোবাৰ দখলত থকা কাৰোবাৰ অধীন অৰ্থাৎ এই সম্পদৰ মালিক আছে সেইটোকে কোৱা হয় মালিকীস্বত্ব তোমালোকৰ ইয়াত যদি শব্দৰ অৰ্থ চোৱা ইয়াতো ডেফিনেশ্যন নালাগে মনত ৰাখিবা ব্যক্তিগত মানে কোনো এজন ব্যক্তিৰ দখলত যে যিবিলাক সম্পদ কোনো এজন ব্যক্তিৰ দখলত থাকে সেইবিলাকক কোৱা হয় ব্যক্তিগত সম্পদ যাৰ ওপৰত মোৰ অধিকাৰ আছে সেইটো মোৰ ব্যক্তিগত সম্পদ এতিয়া ধৰি লোৱা এই কলমটো মই কিনিছোঁ মোৰ হয় ইয়াত তুমি আহি তোমাৰ অধিকাৰ দেখাব নোৱাৰা গতিকে মই কৈ আছোঁ এইটো মোৰ কলম এইটো মোৰ ব্যক্তিগত সম্পদ মোৰ টকাৰে কিনিছোঁ মোৰ ধনেৰে কিনিছোঁ বুজি পাইছেনে নাই ব্যক্তিগত সম্পদ মানে হৈছে কোনো এজন ব্যক্তিৰ দখল বা অধিকাৰত থকা সম্পদক ব্যক্তিগত সম্পদ বুলি কোৱা হয় দ্বিতীয়টো হৈছে জাতীয় সম্পদ জাতীয় মানে দেহক বুজোৱা হয় কোনো এখন দেহৰ অধীনত বা দখলত থকা সম্পদবিলাকক জাতীয় সম্পদ বুলি কোৱা হয় এতিয়া ধৰি লোৱা ৰাস্তা ঘাট কাৰো সম্পদ নহয় বাটত চাবা কোনোবাই যদি কাৰোবাক কয় যে এই ৰাস্তাৰে নাযাবি তেতিয়া মানুহে কৈ দিয়ে যে তোৰ বাপেৰৰ সম্পদ নেকি তাৰ কাৰণটো হৈছে এই সম্পদটো দেহৰ সম্পদ অৰ্থাৎ প্ৰত্যেক মানুহৰ সম্পদ লাগিলে তোমাৰ ঘৰলৈ যোৱা ৰাস্তা হওক তোমাৰ মাটিতে হওক কিন্তু বাটবিলাক জাতীয় সম্পদত ধৰা হয় আমি সেইটো নিজৰ বুলি ধৰি লওঁ যিয়েই নহওক এতিয়া কথাটো হৈছে যিমানবিলাক চৰকাৰী ৰাস্তা ঘাট আছে পদপথ আৰম্ভ কৰি গাড়ী মটৰ যোৱা ওৱান লাইন টু লাইন ফ'ৰ লাইন যিমান লাইন আছে সেই আটাইবিলাক হৈছে জাতীয় সম্পদ শিক্ষানুষ্ঠান জাতীয় সম্পদ দলং জাতীয় সম্পদ গতিকে তোমালোকে মনত ৰাখিবা কোনো এখন দেহৰ অধিকাৰ বা দখলত থকা সম্পদসমূহক জাতীয় সম্পদ বুলি কোৱা হয় তৃতীয়টো হৈছে আন্তৰ্জাতিক সম্পদ আন্তৰ্জাতিক মানে পৃথিৱীৰ যিমান দেহ আছে সকলো দেহৰ অধিকাৰ থাকিব ইয়াত
কথাটো বুঝি পাইছেনে নাই? আন্তর্জাতিক বা আন্তঃরাষ্ট্রীয় সম্পদ বুলি কোৱা হয় যে যিবিলাক সম্পদৰ ওপৰত বিশ্বৰ আটাইবিলাক ৰাষ্ট্ৰৰ বা দেহৰ অধিকাৰ থাকে বা দখলত থাকে সেইবিলাককে কোৱা হয় আন্তর্জাতিক সম্পদ। যেনে বায়ুমণ্ডল, বায়ুমণ্ডলত সবৰ অধিকাৰ আছে, সবেই যিকোনো দেহে যিকোনো দেহৰ ওপৰেদি জাহাজ লৈ উৰি যাব পাৰিব বায়ুমণ্ডল। আৰু বায়ু যিকোনো দেহৰ, মানে তোমালোকে বিশেষকৈ মনত ৰাখিবা, যিবিলাক প্ৰাকৃতিক সম্পদ আছে যিকোনো দেহৰ অধীনত থকাৰ লগে লগে সেইটো হৈ যাব কি জাতীয় সম্পদ। কিন্তু বায়ুমণ্ডল, সাগৰ, মহাসাগৰ কোনো এখন দেহৰ নহয়, ভাৰত হৈ বা এছিয়া মহাদেশ হৈ আমেৰিকাত গৈ আছে, গতিকে সেই দুয়োখন দেহতে আছে আৰু ইয়াত বেলেগ দেহৰো জাহাজবিলাক চলাচল কৰিব পাৰিব। সেইকাৰণে এইবিলাকক কোৱা হয় আন্তৰ্জাতিক সম্পদ। তোমালোকে মনত ৰাখিবা, পৰীক্ষাত এম চি কিউ টাইপৰ কুৱেশ্যনত এনেকৈ দিব যে তলত দিয়া কোনটো জাতীয় সম্পদ, চাৰিটা উদাহৰণ দিব, তোমালোকে জাতীয় সম্পদটো বাছনি কৰিব লাগিব, ডেফিনেশ্যন নাজানিলে নোৱাৰিবা, ঠিক আছে? বা এনেকৈ দিব পাৰে যে তলত দিয়া কোনটো জাতীয় সম্পদ নহয়, এনেকুৱাকে দিব পাৰে, গতিকে তোমালোকে ধ্যান কৰিবা। ইয়াত আকৌ এটা চিম্পল বস্তু আছে, সেইটো যে এনেকুৱা এটা সম্পদৰ নাম ক'ব লাগে যিটো জাতীয় সম্পদো হয়, আন্তৰ্জাতিকো সম্পদ, আন্তৰ্জাতিক সম্পদো হয়, তেনেকুৱা কিছুমান বিষয় থাকিব। তাৰপিছত আৰু এটা ভাগ কৰা হৈছে, সেই ভাগটো হৈছে উপলব্ধ, অৰ্থাৎ কিমান পৰিমাণ আছে বা স্থায়িত্ব, কিমান দিনলৈ চলিব, এইটোৰ ওপৰত ভিত্তি কৰি সম্পদসমূহক আকৌ দুটা ভাগত ভাগ কৰিছে। এটাক কোৱা হয় নবীকৰণযোগ্য, নবী মানে নতুন, কৰণ মানে কৰিব পৰা, যোগ্য মানে উপযুক্ত, অৰ্থাৎ যিবিলাক সম্পদ এবাৰ ব্যৱহাৰ কৰাৰ পিছতো পুনৰাই ব্যৱহাৰ কৰাৰ উপযুক্ত কৰি তুলিব পাৰি সেইবিলাকক কোৱা হয় নবীকৰণযোগ্য সম্পদ। বা যিবিলাক সম্পদ এবাৰ ব্যৱহাৰ কৰিলে শেষ হৈ নাযায়, যেনে কয়লা, এবাৰ জ্বলাই কাম কৰিছা কিন্তু পিছতো তোমালোকে ইয়াৰ ব্যৱহাৰ কৰিব পাৰিবা, গতিকে কয়লাটো হ'ব নবীকৰণযোগ্য সম্পদ। আৰু এটা হৈছে অনবীকৰণযোগ্য সম্পদ, যিবিলাক সম্পদ এবাৰ ব্যৱহাৰ কৰিলে শেষ হৈ যায়। উদাহৰণস্বৰূপ ধৰি লোৱা, গাড়ীত পেট্ৰল ভৰাইছা এক লিটাৰ, আৰু এক লিটাৰ ভৰাই তুমি 40-50 কিলোমিটাৰ যিমান মাইলেজ দিয়ে মানে ইমানখিনি দৌৰাইছা, দৌৰাৰ পিছত তুমি আকৌ পেট্ৰল পাবানে? যিখিনি পুৰি ধোৱা হৈ গৈছে সেইখিনি ঘূৰাই নোপোৱা, গতিকে পেট্ৰলটো হৈছে অনবীকৰণযোগ্য সম্পদ। অৰ্থাৎ বেছিভাগ প্ৰাকৃতিক সম্পদেই হৈছে অনবীকৰণযোগ্য সম্পদ, তোমালোকে মনত ৰাখিবা, সেইবিলাক ব্যৱহাৰ কৰিলে নিঃশেষ হৈ যায়, পুনৰ্নিকৃত প্ৰক্ৰিয়াৰে, অৰ্থাৎ পুনৰ ব্যৱহাৰৰ কাৰণে আমি উপযুক্ত কৰি তুলিব নোৱাৰি, গতিকে সেইবিলাকক কোৱা হ'ব অনবীকৰণযোগ্য সম্পদ। ক্লিয়াৰ হ'ল তোমালোকৰ? এই বস্তুখিনি তোমালোকে ভালকৈ চাবা, ইয়াৰ ওপৰত সৰু সুৰা বহুত প্ৰশ্ন হ'ব তোমালোকৰ কাৰণে, গতিকে এইবিলাকৰ ওপৰত, ডেফিনেশ্যনবিলাকৰ ওপৰত তোমালোকে ধ্যান দিবই লাগিব। যদি ডেফিনেশ্যন নিশিকা, শ্বৰ্ট কুৱেশ্যন নোৱাৰিবা। আৰু তোমালোকক এটা কথা মই তোমালোকক কৈ দিছোঁ যে যিখিনি এম চি কিউ প্ৰশ্ন আহিব সেই এম চি কিউবিলাক এই সম্পদবিলাকৰ ওপৰৰ পৰাতো তোমালোকৰ প্ৰশ্ন থাকিবই, গতিকে তোমালোকে যদি এই ইয়াৰ বিষয়ে নাজানা, এতিয়া আমি আলোচনা কৰিম চোৱা, তোমালোকে অৰ্থনৈতিক বৃত্তি, বৃত্তিৰ চাৰি প্ৰকাৰৰ আছে, তোমালোকে কিতাপত পাইছা, মানুহে চাৰি প্ৰকাৰৰ বৃত্তিৰ জৰিয়তে সম্পদ আহৰণ কৰে। বৃত্তি মানে হৈছে সম্পদ আহৰণ কৰাৰ প্ৰক্ৰিয়া, যিবিলাকৰ দ্বাৰা মানুহে নিজৰ প্ৰয়োজনীয় সা সামগ্ৰীবিলাক আহৰণ কৰিব পাৰে। এতিয়া তাৰে প্ৰথমটো হৈছে প্ৰাথমিক বৃত্তি, মনত ৰাখিবা। প্ৰাথমিক বৃত্তি মানে হৈছে মানুহে যি কাৰ্যৰ জৰিয়তে প্ৰাকৃতিক সম্পদবিলাক আহৰণ বা উদঘাটন কৰে, প্ৰকৃতিৰ পৰা সম্পদবিলাক আহৰণ কৰে বা খনিজ সম্পদবিলাক উদঘাটন কৰে, সেইবিলাককে কোৱা হয় প্ৰাথমিক বৃত্তি। মনত থাকিব তোমালোকৰ, যেনে মাছ ধৰা, এইটো প্ৰাথমিক, কাৰণ সাগৰৰ পৰা ডাইৰেক্ট মাছ উৎপাদন কৰি আছে নদীৰ পৰা। কৃষি কাৰ্য কৰা প্ৰাথমিক, কাৰণ তাৰ পৰা শস্য ডাইৰেক্ট উঠাই আনি আছে। তাৰপিছত খনিজ সম্পদ আহৰণ কৰা, এইটো প্ৰাথমিক, কাৰণ প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰি আছে। গতিকে মনত ৰাখিবা তোমালোকে যে মানুহে যি বৃত্তি বা কাৰ্যৰ জৰিয়তে প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰে, কেৱল আহৰণ কৰা প্ৰক্ৰিয়াটোকেই কোৱা হয় প্ৰাথমিক বৃত্তি। পিছৰটো হৈছে চোৱা দ্বিতীয়ক বৃত্তি। দ্বিতীয়ক বৃত্তি মনত ৰাখিবা, মানুহে যি কৰ্ম বা কাৰ্যৰ জৰিয়তে প্ৰকৃতিৰ পৰা, অৰ্থাৎ প্ৰাথমিক বৃত্তিৰ জৰিয়তে সম্পদ যিবিলাক আহৰণ কৰিছিল, সেই সম্পদবিলাক ব্যৱহাৰৰ উপযোগী কৰি তোলে। এতিয়া ধৰি লওক, খনিৰ পৰা খাৰুৱা তেল উৎপাদন কৰা হৈছে, উদঘাটন কৰিছে প্ৰাথমিক বৃত্তি। এতিয়া উদ্ঘাটন
উদ্ঘাটন করার লগে লগে হুদন নকরাকৈ তো আমি ইয়ার ব্যবহার করিব নোৱাৰো বা হাগৰৰ পৰা নিমক উৎপাদন কৰিছে এতিয়া নিমকৰ হুদন নকৰাকৈ আমি ইয়ার ব্যবহার করব নোৱাৰো গতিকে জি কৰ্মৰ জৰিয়তে মানুহে কি কৰিব এই সম্পদ সমূহ মনত ৰাখিবা প্ৰাথমিক বৃত্তিৰ জৰিয়তে যিবিলাক সম্পদ আহৰণ কৰিছিল মানে প্ৰকৃতিৰ পৰা যিবিলাক সম্পদ আহৰণ কৰিছিল সেইবিলাক মানুহৰ ব্যৱহাৰৰ উপযোগী কৰি তোলে সেইবিলাককে কোৱা হয় কি দ্বিতীয় বৃত্তি যেনে ধৰি লোৱা তেল শোধন কৰা প্ৰকৃতিৰ পৰা আহৰণ কৰিছে প্ৰাথমিক বৃত্তি কিন্তু শোধন কৰিছে দ্বিতীয় বৃত্তি তাৰপিছত শিল্প উদ্যান বা শিল্প উদ্যোগ প্রতিষ্ঠা করা শিল্প উদ্যোগের জড়িয়ে মানুষে কি করে প্রাথমিক বৃত্তির পর দ্বিতীয় বৃত্তি করে তার মানে শিল্পর জড়িয়ে মানুষের যা কেঁচা মাল আছে কেঁচা সামগ্রী আছে সেইবিল মানুষের ব্যবহারের উপযোগী করে তোলে গতি তোমালে মনত রাখিবা যে যৃত্তির জড়িয়ে মানুষে প্রকৃতির পর আহরণ করা সম্পদ সমূহ ব্যবহারের উপযোগী করে তোলে সেইবিলককে কোয়া হয় মানুষের দ্বিতীয় বৃত্তি তারপিছতো চা তৃতীয় বৃত্তি মনত রাখিবা যৃত্তির জড়িয়ে প্রাথমিক আর দ্বিতীয় বৃত্তি অর্থাৎ প্রকৃতির পর আহরণ করা আর ব্যবহারের উপযোগী করে তোলা এতিয়া উপযোগী করে তুলি যদি থই দিয়ে হব নাকি লসত যাব না কোম্পানিবিল গতি কি করব লাগিব মানুষের অর্থাৎ উপভোক্তার কাহলৈ নিব লাগিব প্রকৃতির পর আহরণ করা বা প্রাথমিক আর দ্বিতীয় বৃত্তির জড়িয়ে ব্যবহারের উপযোগী করে তোলা সম্পদ সমূহ যেতিয়া বা যি বৃত্তির জড়িয়ে উপভোক্তার কাহ চপুয়া হয় সেইবিলাককে কোয়া হয় তৃতীয় বৃত্তি যেনে যাতায়াত যোগাযোগ পরিবহন এইবিলাক হয়েছে বা খুচুরা ব্যাপারী করা পাইকারি ব্যাপার করা এই আটাইবিলাক হয়েছে মানুষের তৃতীয় বৃত্তি দোকানদার যান আছে এই আটাইবিলাক হয়েছে তৃতীয় বৃত্তি ইন্ডাস্ট্রি যান আছে দ্বিতীয় বৃত্তি ইন্ডাস্ট্রির কেঁচামাল উৎপাদন করা হয়েছে প্রাথমিক বৃত্তি গতি তোমালে মনত রাখবা তারপরটা হয়েছে চতুর্থ বৃত্তি তোমালে ইয়াত চা এটা চতুর্থ বৃত্তির এই দুটা জড়িত যদি তৃতীয় বৃত্তির প্রথম দুটা ঠিক তেনে চতুর্থ বৃত্তির দ্বিতীয় আর তৃতীয়টো জড়িত হয়ে আছে অর্থাৎ যৃত্তির জড়িয়ে তোমালে মনত রাখবা দ্বিতীয় আর তৃতীয় বৃত্তি সমূহ অধিক সুচল করে তুলিব পারি সহজ করে তুলিব পারি সেইবিলাককে কোয়া হয় চতুর্থ বৃত্তি মনত রাখব যৃত্তির জড়িয়ে তৃতীয় আর চতুর্থ বৃত্তি সমূহ অধিক সুচল আর সহজ করে তুলিব পারি তাকে কোয়া হয় চতুর্থ বৃত্তি যেনে ব্যবসায় বাণিজ্য করবলে লেনদেন করবলে এইবিলাকর কারণে ব্যাংকর প্রয়োজন গতি ব্যাংক হব চতুর্থ বৃত্তি গবেষণা করা নতুন নতুন সম্পদ সৃষ্টি করবলে গবেষণা করাটা হব চতুর্থ বৃত্তি তার উপরও ইয়াত শিক্ষা প্রতিষ্ঠান বা বৃত্তীয় প্রতিষ্ঠান প্রচার মাধ্যম এডভার্টাইজমেন্ট এই আজিকালি যে দেখিছা নহয় টিভিত কিমান কোটি কোটি টাকার এডভার্টাইজমেন্ট দিয়ে বিজ্ঞাপন দিয়ে এই আটাইবিলাক লাগিলে প্রিন্ট মিডিয়াতেই হোক বা মিডিয়াতেই হোক যিবিলাক প্রচার করে বিজ্ঞাপন দিয়ে সেই আটাইবিলাক হয়েছে চতুর্থ বৃত্তি গতি এই চারিটা বৃত্তির বিষয়ে তোমালে ভালকে জানিব লাগিব লং কুয়েশন হিসাবেও আহিব পারে অপশনত উদাহরণ হিসাবেও আহিব পারে বা এক নম্বরিয়া কুয়েশন হিসাবেও আহিব পারে তোমালে না পাহরিবা এই পাঠত আরো অল্প মূল কিছু বিষয়বস্তু আছে সেই বিষয়ে তোমালে জানাই সম্পদ আর সম্পত্তি মনত রাখিবা সম্পদের বিষয়ে মই তোমালোকক ইতিমধ্যে কৈছোই সম্পদ মানে হৈছে যিবিলাক সা সামগ্রী বা বয় বস্তু মানুষের প্রয়োজনীয় দৈনন্দিন জীবনত প্রয়োজন হয় বা মানুষের অভাব পূরণ করিব পারে সেইবিলাক সম্পদ তারপর আহি যাব সম্পত্তি মনত রাখবা তোমালোকে সম্পত্তিবিলাকৰ ক্ষেত্রত সম্পত্তিত তোমালোকে এটা কথা মনত রাখব লাগিব যে যিবিলাক সম্পদর বিনিময় মূল্য আছে অর্থাৎ বেচা কিনা করব পাৰিম হয় কিনি আনিব লাগিব নহলে মই বেচিব পাৰিম এনেকৈ অর্থাৎ আর্থিক সামগ্রী যিবিলাক সম্পদর বিনিময় মূল্য আছে সেইবিলাককে কোৱা হয় কি সম্পত্তি মনত থাকিব ইয়ার পৰা এটা বস্তু তোমালোকে জানিব পাৰিবা যে আটাইবিলাক সম্পদে হৈছে সম্পত্তি এইবিলাক সম্পত্তিয়ে হৈছে সম্পদ কিন্তু আটাইবিলাক সম্পদে সম্পত্তি নহয় এইটো কথা তোমালোকে মনত রাখবা মানে কথাটো কেনেকুৱা হৈছে তোমালোকে অঙ্কত এটা বস্তু দেখিছা যে পূর্ণ সংখ্যা হৈছে 0 1 2 3 4 5 এনেকে অগণন আছে কিন্তু স্বাভাবিক সংখ্যা হৈছে 1 2 3 4 5 এতিয়া যদি আমি প্রশ্ন করা হয় যে আটাইবিলাক পূর্ণ সংখ্যাই স্বাভাবিক সংখ্যা এইটো সঁচা হবনে নহয় কারণ
স্বাভাবিক সংখ্যার অন্তর্গত জিরো নহয়। কিন্তু যদি মই কও আটাইবিলাক স্বাভাবিক সংখ্যাই পূর্ণ সংখ্যা, তেতিয়াহলে এটো সত্য হব, তোমালোকে পাইছা, কারণ ওয়ানৰ পৰা অগণন সেইফালেও আমার পূর্ণ সংখ্যার অন্তর্ভুক্ত হয়ে আছে। গতিকে সেই কারণে কোয়া হয় আটাইবিলাক সম্পত্তিয়ে হয়েছে সম্পদ, কিন্তু আটাইবিলাক সম্পদেই সম্পত্তি নহয়। সম্পদ আর সম্পত্তির পার্থক্য আহিব, তোমালোকে জানিব লাগিব যে সম্পত্তির বিনিময় মূল্য আছে, আটাইবিলাক সম্পত্তির বিনিময় মূল্য আছে, কিন্তু আটাইবিলাক সম্পদর বিনিময় মূল্য নাই। উদাহরণস্বরূপ প্রাকৃতিক সম্পদ যাক মুক্ত অবস্থাত আছে সেইবিলাকর বিনিময় মূল্য নাই, রদ বতাহ বরষুণ এইবিলাক আমি বেচা কিনা করব নোৱাৰো। আর দ্বিতীয়ত কথা হয়েছে যে সম্পত্তিবিলাকর বহুত কিনি আছে সেইবিলাক হয়েছে মানব সৃষ্ট, মনত থাকিব তোমালোকৰ যে সম্পত্তিবিলাকর বেশিরভাগই মানব সৃষ্ট, কিন্তু সম্পদবিলাকর বহুত আছে যাক মানব সৃষ্ট নহয়, অর্থাৎ প্রাকৃতিক সম্পদ, ঠিক আছে। তারপর তোমালোকে ইয়াত আরো একটা বস্তু পাবা, প্রতিরোধক সামগ্রী। প্রতিরোধক মানে হয়েছে যা সামগ্রী আমার ক্ষতি করে, অপকার সাধন করে, সেইবিলাক কোয়া হয় প্রতিরোধক সামগ্রী, যেনে মদ বাং ড্রাগস এইবিলাক হয়েছে প্রতিরোধক সামগ্রী। তারপর এইটো পাত্র আরো একটা উল্লেখযোগ্য বস্তু যে নিষ্ক্রিয় সামগ্রী, তোমালোকে মনত রাখব লাগিব। নিষ্ক্রিয় সামগ্রী মানে হয়েছে যাকে আমার অপকার বা উপকার সাধন নকরে, ক্ষতিও নকরে, লাভও নেদেখায়, সেইবিলাক সামগ্রী হয়েছে নিষ্ক্রিয় সামগ্রী। যেনে পাহাড়ত পড়ে থাকা শিল, সেই শিলে মূর কি ক্ষতি করব, কিন্তু যেতিয়া ব্যবহার করি আমি আনি তেতিয়া ইয়ে উপকার করব, তেতিয়া সেইটো সম্পদ হয়ে যাব, বুঝি পাইছে নাই? সেই কারণে কোয়া হয় সম্পদ পরিবর্তনশীল। তোমালোকৰ একটা কুয়েশন আছে পাঠভিত্তিকত, মোস্ট ইম্পর্টেন্ট এইবারের কারণে সম্পদ পরিবর্তনশীল ব্যাখ্যা করা মনত রাখবা। এইটোর ক্ষেত্রে তোমালোকে কবা যে আজি যাক সম্পদ নিষ্ক্রিয় মানে আজি যাক সামগ্রী নিষ্ক্রিয় হয়ে আছে, ভবিষ্যতলৈ ই সম্পদলৈ রূপান্তর হব পাৰে। উদাহরণস্বরূপে পাহাড়ত পড়ে থাকা শিল, অনুর্বর মাটি ইত্যাদিবিলাক কি হয়ে আছে, অনুর্বর মাটি যেতিয়া মানুহে সহায় তারপর সার পানি দি ভালকে খেতি করব, তার শস্য উৎপাদন হব, তেতিয়া ই সম্পদ হয়ে যাব। পাহাড়ত পড়ে থাকা শিল যেতিয়া রাস্তা ঘাটে ব্যবহার করব, ঘর দুয়ার বনাব, তেতিয়া ই সম্পদলৈ পরিবর্তন হয়ে যাব। গতিকে সম্পদ পরিবর্তনশীল তোমালোকে মনত রাখবা। তারপর ইয়াত আরো একটা বস্তু আছে, সম্পদ সংরক্ষণের পদ্ধতি আর সম্পদ সংরক্ষণের প্রয়োজনীয়তা। এই আটাইবিলাক বিষয়ে তোমালোকে চাবা, এইটো মোস্ট ইম্পর্টেন্ট বস্তু, সম্পদ সংরক্ষণের পদ্ধতি দুই তিনটা তোমালোকৰ পরীক্ষাত আহিব, এইকেইটা তোমালোকে চাব লাগিব। তারপর এইটো পাঠত তোমালোকে চাবা IUCN-ৰ বিষয়ে অলপ কথা আছে, IUCN-ৰ বিষয়ে তোমালোকে ভালকে শিকিবা, সেইটো বহুত দরকারি কথা আছে ইয়াত। তারপর সম্পদ আর মানুষের মাজত সম্পর্ক, তার বিষয়ে তোমালোকে অধ্যয়ন করবা। সম্পদ আর বিজ্ঞান প্রযুক্তির মাজের সম্পর্ক, তার বিষয়ে তোমালোকে অধ্যয়ন করব লাগিব, কারণ এইবিলাক মোস্ট ইম্পর্টেন্ট কোয়েশন। মই তোমালোকক যিখিনি কথা কৈ আছো, সম্পদের উপর যিমানখিনি কথা আছে আর বৃত্তির উপর যিমানখিনি কথা আছে, এইখিনি কথা মই তোমালোকক কৈ দিছো নহয়। গতিকে ইয়াত যাতে তোমালোকৰ হৰু হুৰা ডাউট না থাকে, যিমান দুনিয়াকে ডাউট ক্লিয়ার করিবা, কেবল যে দশম শ্রেণীর কারণে প্রযোজ্য হব তেনেকুৱা কথা নহয়। জীবীয় সম্পদ অজীবীয় সম্পদত তোমালোকক ডেফিনেশন কৈ দিছো, পরীক্ষাত আহি যাব পার্থক্য। ব্যক্তিগত সম্পদ জাতীয় সম্পদের ডেফিনেশন মই তোমালোকক শিকাই দিছো, পরীক্ষাত আহিব পার্থক্য, কেতিয়াবা কেতিয়াবা কেবল উদাহরণ আহিব। গতিকে তোমালোকে হৰু হৰু বস্তুবিলাক এই আটাইবিলাক তোমালোকে ভালকে জানিব লাগিব। মোস্ট ইম্পর্টেন্টলি এটা কথা তোমালোকে মনত রাখিবা, তোমাক এনেকুৱা এটা প্রশ্ন আহিব যে তলত দিয়া কোনটো সম্পদ আর সম্পত্তি দুইটাই, বা তোমাক এনেকুৱা প্রশ্ন দিব যে তলত দিয়া কোনটো সম্পত্তি হয় কিন্তু সম্পদ নহয়, এটো ভুল কথা, আটাইবিলাক সম্পত্তিয়েই সম্পদ, গতিকে তলত দিয়া কোনটো সম্পত্তি হয় কিন্তু সম্পদ নহয়। গতিকে এনেকৈ যিবিলাক প্রশ্ন আহিব তোমালোকৰ, এই প্রশ্নবিলাকৰ ওপৰত ভালদৰে অধ্যয়ন কৰিব লাগিব, পাঠৰ সারমর্ম পঢ়িবা। আৰু বৰ্তমান যিটো মানে টাইপত বা যি ব্লু প্রিন্টত তোমালোকৰ প্রশ্ন কাটা হব, তোমালোকে যদি পাঠৰ ওপৰত একদম গভীর পাঠবুত নাথাকে, তেতিয়াহলে তোমালোকে আটাইবিলাক প্রশ্ন উত্তর কৰিব নোৱাৰা, কেতিয়াও সম্ভব নহয়। গতিকে পাঠৰ ভিতৰত বহুত কথা তোমালোকে জানিব লাগিব, নহলে তোমালোকে সম্পূর্ণ নাম্বার নাপাবা। গতিকে তোমালোকৰ ভাল হোক, লিখা পড়াত যাতে ভাল হয়, পাঠত যিমান নাম্বার আছে প্রতিটো পাঠৰ ওপৰত যাতে সম্পূর্ণ নম্বর পাব পারা, তার উপর তোমালোকে ভালদরে চেষ্টা করিবা। এতিয়াও যিখিনি সময় আছে হার্ডওয়ার্ক করা, তোমালোক সফল হব পারিবা। এই পাঠৰ দৰিলা ভিতৰত এনেকুৱা কিছুমান প্রশ্ন আছে, কৃষি ভূগোলৰ পৰিহৰ, পর্যটন ভূগোলৰ পৰিহৰ, এই আটাইবিলাক ভূগোল বিজ্ঞানৰ যিবিলাক শাখা আছে, অর্থনৈতিক ভূগোলৰ শাখা আছে, সেই শাখাবিলাকৰ
মানে প্রতিটো শাখাৰ পৰিহৰৰ বিষয়ে জানিব লাগিব, অৰ্থনৈতিক ভূগোলৰ পৰিহৰৰ বিষয়ে জানিব লাগিব, তাৰ উপৰিও পাঠত সৰু সুৰা কিছুমান দুই এটা চন আছে, সেই চনবিলাক তোমালোকে জানিব লাগিব, চিৰবিৰাজমান সম্পদ কাক বোলে, স্থানিক সম্পদ কাক বোলে, এই আটাইবিলাকৰ বিষয়ে যেতিয়া তোমালোকে জানিবা তেতিয়াহে তোমালোকৰ পাঠভূত হ'ব। গতিকে তোমালোকে ভালকে পঢ়িবা, এটা কথা মনত থাকিবা, চোৱা কিমান মানুহে পৰীক্ষা দিব, এতিয়া তুমি কি ডিভিশ্যন পাইছা এইটো কোনেও মনত নাৰাখে। এটা কথা আছে, কেমেৰা দি যেতিয়া তুমি ফটো উঠাবা তোমাৰ ফটো তেতিয়াই ধুনীয়া হ'ব যেতিয়া তুমি বেকগ্ৰাউণ্ড ব্লাৰ কৰিবা, মনত ৰাখিবা। তুমি জীৱনত আগুৱাই যাবলৈ হ'লে পৃথিৱীক ব্লাৰ কৰিব লাগিব, তেতিয়া তুমি ফোকাছত আহিবা। গতিকে লেন্স মানে জীৱনৰ লক্ষ্য সদায় নিজৰ লক্ষ্যৰ ওপৰত প্ৰতিষ্ঠিত হোৱা, নিজৰ ওপৰত ফোকাছ কৰা কেমেৰা, মানে জীৱনৰ যি উদ্দেশ্য আছে তোমাৰ ওপৰত ফোকাছ কৰা, লক্ষ্যৰ ওপৰত ফোকাছ কৰা, তেতিয়া তোমাৰ লক্ষ্য সফল হ'ব। আৰু যদি ব্লাৰ কৰি জগতক ব্লাৰ কৰিব নোৱাৰা, ইমান মানুহে পৰীক্ষা দিব, এই গোটেই মানুহবিলাকক কি কৰিব লাগিব, তুমি পিছ পেলাব লাগিব, তেতিয়া এতিয়া চোৱা একৰ পৰা বিশলৈকে যিসকলৰ ৰিজাল্ট হয় গোটেই অসমত মেট্ৰিকত বা হায়াৰ ছেকেণ্ডেৰীত, সেইসকল লোকৰ বিষয়ে আমি জানো, কথাটো বুজি পাইছা নাই, সেইসকল লোকৰ বিষয়ে আমি জানো। কাৰণ কি চাবা, সেই সময়ত মুখে মুখে এইসকল মানুহৰ নাম থাকে, সিহঁতে কিবা কৰিলে সিহঁতৰ কথাবিলাক ইণ্টাৰভিউবিলাক তোমালোকে চাবা, আৰু বাকী যিমান মানুহে কি কৰি আছে, ডিষ্টিংচন পাই আছে, ষ্টাৰ পাই আছে, তাৰপিছত লেটাৰ্ছ নম্বৰ সহ পাছ কৰি আছে, ফাৰ্ষ্ট ডিভিশ্যন, ছেকেণ্ড ডিভিশ্যন, থাৰ্ড ডিভিশ্যন যে পাই আছে, ইহঁতক কোনোবাই সোধে, কোনোবাই জানে ইহঁতৰ খবৰ স্থানীয় এলেকাৰ বাহিৰে। তোমাৰ এলেকাত চাবা ডিষ্টিংচন পালেও তোমাৰ এটা মূল্য থাকিব, কিন্তু গোটেই অসমৰ ইমান মানুহক তুমি আগবাঢ়ি যাবলৈ হ'লে তুমি কি কৰিব লাগিব, ব্লাৰ কৰিব লাগিব তোমাৰ পিছফালটো, তেতিয়াহে তুমি ফোকাছত আহিব পাৰিবা। গতিকে যিমান মটিভ নাথাকক কিয় তোমাৰ জীৱনৰ, এতিয়াই এটাই মটিভ, সেইটো হৈছে পৰীক্ষাত ৰিজাল্ট ভাল কৰা। গতিকে বাকী যিমান মটিভ আছে তোমাৰ, সেই আটাইখিনিক ব্লাৰ কৰি দিয়া, এই এটা মটিভ লৈ আগুৱাই যোৱা, জীৱনত সফল হ'বা, এই পৰীক্ষাটো সফল হ'বা। আমাৰ ফালৰ পৰা সদায় শুভকামনা থাকিব আৰু আছেও, ভাল হওক তোমালোকৰ, ধন্যবাদ।